Hello everyone, welcome back to my channel. মোৰ নাম শ্ৰী চন্দ্ৰস্মিতা হালৈ আৰু আপুনি চাই আছে অসমীয়া মাধ্যমৰ বিজ্ঞান বিষয়টি চেনেল Plusmark. ইতিমধ্যে 2026 চনৰ 15 মাৰ্চত হৈ যোৱা নৰ্থ ইষ্ট লেটৰ ৰিজাল্ট অলৰেডি জুলাই মাহৰ 6 তাৰিখে ঘোষণা কৰা হৈ গৈছে। আজিৰ এই ভিডিঅ'টোত আমি জানিবলৈ পাম যে কেনেকৈ নৰ্থ ইষ্ট লেটত উত্তীৰ্ণ হোৱা ছাত্ৰ-ছাত্ৰীসকলে বা ষ্টুডেণ্টসকলে বা এস্পিৰেণ্টসকলে কি প্ৰক্ৰিয়াৰে নিজৰ স্লেটৰ চাৰ্টিফিকেটসমূহ এপ্লাই কৰিব পাৰিব। গতিকে উইদাউট এনি ডিলে লেটছ গেট ষ্টাৰ্টেড। স্ক্ৰীনত দেখুওৱা নোটিছ অনুসৰি 2026 বৰ্ষৰ নৰ্থ ইষ্ট লেটৰ ৰিজাল্ট ইতিমধ্যে ঘোষণা কৰা হৈছে। যিসকলে ইতিমধ্যে এই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে তেওঁলোকলৈ কংগ্ৰেচুলেশ্যনছ। এতিয়া এটা ষ্টেপ আহিব যে আমি কেনেকৈ নৰ্থ ইষ্ট লেটৰ চাৰ্টিফিকেটখন এপ্লাই কৰিম। তাৰ বাবে নৰ্থ ইষ্ট লেটৰ কমিশ্যনে ইতিমধ্যে ৰিজাল্ট শ্বীট আৰু কাট অফ মাৰ্কছৰ লগত এখন নটিফিকেশ্যন মুকলি কৰি দিছে। যদি আপোনালোকে নটিফিকেশ্যনখন চাব বিচাৰে তেন্তে নৰ্থ ইষ্ট লেটৰ যিটো অফিচিয়েল ৱেবছাইট তাত গৈ চাব পাৰে। তাত লিখা আছে যে আপোনালোকে এতিয়া নিজৰ 3খন ডকুমেণ্ট ছাবমিট কৰিব লাগিব ফৰ ভেৰিফিকেশ্যন। তাৰপিছত ভেৰিফাই হোৱাৰ পিছত আপোনালোকৰ চাৰ্টিফিকেটখন আপোনালোকে ল'ব পাৰিব আৰু ইয়াৰ চাৰ্টিফিকেট এপ্লাই কৰাৰ ডিউৰেশ্যন হৈছে উইদিন 45 ৱৰ্কিং ডেইজ। ইয়াক এপ্লাই কৰিবৰ কাৰণে আপোনালোকে বেংকৰ চালান অথবা অনলাইন প্লেটফৰ্মছৰ যোগেৰে 250 ৰুপিজ ডিপজিট কৰিব লাগিব। অনলাইন পে'মেণ্টৰ কাৰণে আপোনালোকে যিকোনো ব্ৰাউজাৰত বা ক্ৰমত গৈ টাইপ কৰিব SLET Certificate এপ্লাই। তাৰপিছত যিটো প্ৰথম ৱেবছাইট আহিব তাত আপোনালোকে ক্লিক কৰিব। তাৰপিছত এনেকুৱা এখন পেজ খোল খাব য'ত আপোনালোকে ক্লিক কৰিব চাৰ্টিফিকেট ফিট। নেক্সট আপোনালোকে এই ডেটাখিনি ফিল কৰি যিকোনো এটা অনলাইন প্লেটফৰ্মৰ যোগেৰে পে'মেণ্ট প্ৰচিডিউৰটো কমপ্লিট কৰিব আৰু তাৰপিছত PDF টো ডাউনলোড কৰি ল'ব আৰু তাৰপিছত 3খন ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে দিব লাগিব। প্ৰথমখন হৈছে এডমিট কাৰ্ড, দ্বিতীয়খন হৈছে কাষ্ট চাৰ্টিফিকেট যদি আপোনালোকৰ আছে আৰু তৃতীয়খন হৈছে PG মাৰ্কশ্বিট। গতিকে উত্তীৰ্ণ হোৱাসকলে যেতিয়া ডকুমেণ্ট ছাবমিট কৰিব যাতে তেওঁলোকে চাই মেলি দিয়ে, কাৰণ যদি কিবা কাৰণত কিবা ভুল হোৱা দেখা যায় তেন্তে স্লেটৰ তৰফৰ পৰা কোনো ধৰণৰ চাৰ্টিফিকেট দিয়া নহ'ব আৰু এই ৰিজাল্টটো ভেলিড বুলি ধৰা নহ'ব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। যদি আপোনালোকৰ কিবা জানিব লগা থাকে তেন্তে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব। থেংক ইউ ভেৰি মাছ।